हेलो फ्रेंड्स, आज मैं लिश बेबी कारण हेल्दी खिचड़ी मैं भेजिटेबल खिचड़ी रेसिपी तो और खिचड़ी आम सिक्स मंथ प्लस हर सको बेबी के दी पार और ताते जो भेजिटेबल दूँ खिचड़ी और बेसि हेल्दी हो जाए बेबी कारण तो आज भिडिओ तो भेजिटेबल खिचड़ी रेसिपी लिशो आशा करूँ भिडिओ तो भल पा प्रथम लैसो मगू दालि और कईटाम जहा चाउल मैं तैयार थोड़ा पानी आरो भेजिटेबल भर मैं लैसूँ एया एडाल माह लैसूँ और एपिस एपिस रंगालाउ और जिका आलू और अकमान बिलाही तो यह तीति थाकक और भेजिटेबल खिनि मैं भालदरे काटि लौं आगते धुनिया एया धुनिया के धुई पेलाई मैं भालदरे मिहि मिहि के सकलोखिनि काटि लैसूँ आलू बिलाही जिका और रंगालाउ और माह এখিনি আৰু মগু দালি চাউলখিনি ধুই লওঁ। এয়া ধুনীয়াকৈ মগু দালি আৰু চাউলখিনি ধোৱা হৈ গ'ল আৰু এতিয়া গেছত কুকাৰ পাতি দিছোঁ, অলপমান গৰম হ'ব দিছোঁ। কুকাৰ গৰম হৈ গ'ল আৰু মই এয়া দি দিছোঁ অলপমান মিঠাতেল। আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰে, ঘি তেল দুয়োটাই বেবীৰ কাৰণে খুব ভাল। মই অকণমান তেল দিছোঁ আজি কাৰণ ঘি ময়ো মাজে মাজে ঘি দিয়ে থাকোঁ। এতিয়া ভালদৰে তেলখিনি গৰম হ'ব দিছোঁ। তেলখিনি গৰম হৈ গ'ল, এতিয়া মই ইয়াত দিম অকণমান এয়া চব আৰু মানে মিঠিগুটি আৰু কালজিৰা যিটো কওঁ আমি সেয়া অকণমান দি দিছোঁ। আৰু এতিয়া ইয়াত এয়া কাটি লোৱা ভেজিটেবলখিনি মই ধুনীয়াকৈ দি দিম ইয়াতে। এয়া ভেজিটেবলখিনি মই দি দিছোঁ। এতিয়া ভালদৰে এইখিনি ভাজি ল'ম অলপমান। এনেদৰে 4-5 মিনিট ভাজিলে হৈ যাব। ভাজিলে মানে বস্তুটোৰ টেষ্টটো বেছি ভাল লাগে। তেল অকণমান যিহেতু দিয়া আছে ইয়াত, এতিয়া অকণমান ভাজি লৈছোঁ। তাৰপিছতে মগু দালি আৰু চাউলখিনি ইয়াত দি দিম। এইখিনি ভাজা হৈ গ'ল, এতিয়া মই ইয়াত দিম মগু দালি আৰু চাউলকণ ধুই লোৱা। মোবাইলটো যিহেতু এটা হাতেৰে ধৰি আছোঁ তো অকণমান দেখুৱাবলৈ দিগদাৰ হৈছে, এনেকৈ দেখাইছোঁ আৰু। এনেদৰে চাউলখিনি আৰু দালিখিনি ইয়াত দি দিছোঁ মই আৰু এইখিনিও এতিয়া ভালদৰে অকণমান সময় ভাজি লওঁ, প্ৰায় 3-4 মিনিট সময় এনেদৰে ভাজি লৈছোঁ ধুনীয়াকৈ আৰু গোটেইখিনি মিক্স কৰি লৈছোঁ ভেজিটেবলখিনিৰ লগত। অলপ সময় ভাজাৰ পিছত এয়া চাওক কি ধুনীয়া মানে এটা কালাৰ হৈছে আৰু বস্তুখিনি ইমান ধুনীয়াকৈ ভাজ খাই গৈছে ভেজিটেবলখিনিও আৰু লগতে মগু দাইল আৰু চাউলখিনিও ইয়াত দেখিছে খুব ধুনীয়াকৈ ভাজ খাই গৈছে। এতিয়া আমি ইয়াত পানী এড কৰিব পাৰোঁ আৰু তাৰ আগতে অকণমান নিমখ আৰু হালধি দি ল'ব লাগিব। অকণমান মই নিমখ দিছোঁ, পৰিমাণ অনুযায়ী আপোনালোকে দিব, আৰু অকণমান হালধি গুড়া দি দিছোঁ। এতিয়া এইখিনি আকৌ ভালদৰে মিক্স কৰি ল'ম নিমখ আৰু হালধিখিনি। নিমখ আৰু হালধিকণ ভালদৰে মিক্স কৰি লৈছোঁ। এয়া মিক্স হৈ গৈছে আৰু এতিয়া ইয়াত বাতিটোত ফুল নহয় আৰু অলপ আধা কৰি বাতিটোৰ জোখেৰে পানী দিছোঁ ইয়াত। এয়া দেখিছে এতিয়া ধুনীয়াকৈ আকৌ এবাৰ মিহলাই দিছোঁ আৰু এতিয়া ইয়াত ঢাকনাখন লগাই দিছোঁ। এনেদৰে 5-6টা চিটি মাৰিব দিব লাগিব, তেতিয়া বস্তুখিনি ভালদৰে সিজিব আৰু ভেজিটেবলৰ ৰসখিনিও খিচিৰি সোমাই পৰিব। চিটি মৰাৰ পিছত কুকাৰটো ঠাণ্ডা হ'বলৈ ৰাখি দিছিলোঁ। কুকাৰটো এতিয়া ঠাণ্ডা হৈ গ'ল, এতিয়া খুলি চাওঁ খিচিৰিখিনি। এয়া চাওক কিমান ধুনীয়া লাগিছে, ধোঁৱাটো ওলাই আহিছে একদম, কিমান ধুনীয়া লাগিছে খিচিৰিখিনি দেখিবলৈ। দেখিছে ধুনীয়াকৈ সিজি গৈছে, এয়া দেখিছে। এতিয়া এয়া এইখিনি এতিয়া মিৰৰ খুৰুৱাকৈ ৰেডি কৰিবলৈ হ'লে মানে এইখিনি চালিব লাগিব, যিহেতু ভালদৰে চুবাই খাব নোৱাৰে বেবীবিলাকে, তো সিহঁতক চালনী তেনেকৈ মই মিৰক চালি দিওঁ। তো আপোনালোকে গোটাকৈ যদি খাব পাৰে তেনেহ'লেতো তেনেকৈয়ে খুৱাব পাৰে, আৰু নহ'লেতো সকলো বেবীকে চালিয়ে খুৱাব লাগে যিহেতু ভালদৰে চুবাব নোৱাৰে। তো এনেদৰে চালি দিব ধুনীয়াকৈ, ভেজিটেবলৰ ৰসখিনিও খিচিৰিখিনিত সোমাই পৰিব আৰু ৰসখিনিও বহুত বেবীৰ কাৰণে। গতিকে মই এনেদৰে এইখিনি উলিয়াই লৈছোঁ।
এয়া দেখিছে খুব ধুনিয়াকে ভেজিটেবল খিচুড়ি একদম হেলদি হেলদি খিচুড়ি বেবীর কারণে রেডি হয়ে গল। গতি আজি ভিডিওটি ইমানে আসলে আশা করো ব্লগটা চাই ভাল পালে। যদি ভাল পালে মোর চ্যানেলটো লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করে দিব। গতি আজিলে বাই বাই।